2023 চনৰ আৰম্ভণি দিনটোত বিগত বছৰত নিজ চৰকাৰৰ সফলতা সন্দৰ্ভত বিশিষ্ট সাংবাদিকসকলৰ সৈতে দীঘলীয়াকৈ বাৰ্তালাপত মিলিত হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বহুকেইজন সাংবাদিকৰ প্ৰশ্নৰ উত্তৰো দিয়ে মুখ্যমন্ত্ৰীয়ে। নতুন দিনৰ আলাপ এয়া কইনা ধৰা চৰকাৰী অতিথিশালাত নতুন বছৰৰ পহিলা দিনটোত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আমন্ত্ৰণ ক্ৰমে আজি উপস্থিত হ'ল ৰাজ্যৰ বিশিষ্ট সাংবাদিকসকল। বছৰৰ আৰম্ভণিৰ দিনটোত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰিলে বিশিষ্ট সাংবাদিকসকলৰ সৈতে নতুন দিনৰ আলাপ। শুভেচ্ছা আছিলে নতুন বছৰৰ প্ৰথম দিনটোত বাৰ্তালাপ অনুষ্ঠানত আমাৰ মাজত উপস্থিত থকা আমাৰ অসমৰ প্ৰবুদ্ধ নাগৰিকসকল, অসমৰ বিভিন্ন বাতৰি কাকতৰ পৰা অহা সম্পাদকসকল, সংবাদ মাধ্যমৰ সাংবাদিকসকল, মোৰ মন্ত্ৰীসভাৰ সতীৰ্থসকল, চৰকাৰী বিষয়াসকল, কেমেৰামেনসকল, ফটোগ্ৰাফাৰসকল, মই সমূহ অসমবাসী ৰাইজক আৰু আপোনালোক আটাইকে নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ। মুখ্যমন্ত্ৰীয়ে দিলে বিগত বছৰৰ চৰকাৰৰ খতিয়ান। প্ৰবেবিলি 2025 ইয়াৰ্ছৰ পিছত 2022 বৰ্ষটো এনেকুৱা এটা বছৰ যি বছৰটোত কাজিৰঙাত গঁড়ৰ চিকাৰ মানসতে হওক, ওৰাঙতে হওক, পবিতৰাতে হওক, ক'তো এটাও হোৱা নাছিলে। যোৱা বছৰৰ পৰা আমাৰ চৰকাৰে এটা বিশেষ ড্ৰাইভ দি আছিলে যে 31 আৰু 1 জানুৱাৰী দিনটোত মানুহৰ ঘৰত যাতে কান্দোনৰ ৰোল নুঠে, মটৰ এক্সিডেণ্ট, ৰোড এক্সিডেণ্ট যাতে আমি কমাব পাৰোঁ। আৰু আজি ৰাতিপুৱালৈকে মই পোৱা খবৰ মতে এই ডেট এই বছৰ 5টালৈকে হ্ৰাস হৈছে। যোৱাকালি দুৰ্ভাগ্যজনকভাৱে কাছাৰত 3 জন, গোলাঘাটত 1 জন, তিনিচুকীয়াত 1 জন আৰু ধেমাজিত 1 জন লোকৰ মৃত্যু ঘটে। যোৱা বছৰটোত আমি কেবিনেট মিটিং 72খন আমি কৰিবলৈ সক্ষম হৈছিলোঁ, 72। আৰু এই কেবিনেট বৈঠকসমূহত আমি 966টা সিদ্ধান্ত লৈছিলোঁ আৰু এই 966 কেবিনেট ডিচিশ্যনৰ 86.03% হেজ বিন ইমপ্লিমেণ্টেড। এনেদৰে দীঘলীয়াকৈ কৈ গ'ল চৰকাৰৰ সফলতাৰ কথা। সাংবাদিকেও কৰিলে প্ৰশ্ন, ধৰ্ম আৰু ভাষাৰ নামত যাতে বিচ্ছিন্নতাবাদী আন্দোলন চলিব নোৱাৰে তাৰ কাৰণে আইন কৰিব লাগে। আৰু মুখ্যমন্ত্ৰীক মই কৈছোঁ যে আপোনাৰ যাত্ৰা পথ সৌভাগ্যৰ গোলাপ ফুল আৰু জনপ্ৰিয়তাৰ পদুম ফুলৰ সৌগন্ধৰে একেবাৰে মধুময় হৈ পৰক তাৰ প্ৰাৰ্থনা। ধন্যবাদ। 2 ঘণ্টাতকৈ বেছি সময় নতুন বছৰৰ পহিলা দিনত এনেদৰে বিশিষ্ট সাংবাদিকসকলৰ সৈতে কথা পাতি নতুন বছৰৰ নতুন সংকল্পৰ কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে। কেমেৰাত সঞ্জয় বৰাৰ সৈতে বিজু কুমাৰ ডেকাৰ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।